ৰামানুজনে নিজৰ বাৰ্ডেক ইউজ কৰি এটা মহান আৱিষ্কাৰ এটা কৰি পেলাই দিলে। देखेगा तो देखेगा मैथमेटिक्स वर्ल्ड देखेगा। Hello everyone, welcome back to my YouTube channel Mathematics World. So guys, আজিৰ ভিডিঅ'টো বহুত বেছি ইন্টাৰেষ্টিং হ'ব গৈ আছে, কাৰণ আজি মই আপোনালোকক দেখাব গৈ আছো এটা ইন্টাৰেষ্টিং ফ্যাক্ট কি আপোনাৰ বাৰ্থডেৰ লগত জড়িত হৈ আছে। সো আপুনি ভিডিঅ'টো কিন্তু 1 সেকেন্ডো স্কিপ নকৰিব। যদি আপুনি ভিডিঅ'টো 1 সেকেন্ডো স্কিপ কৰা তেন্তে আপুনি মূল কাহিনীটো জানিব নোৱাৰিব। সো গাইজ, যদি সঁচাকৈ আপুনি জানিব মন যায় আপোনাৰ বাৰ্থডেৰ লগত জড়িত ইন্টাৰেষ্টিং ফ্যাক্ট, তেন্তে মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ আপুনি ভিডিঅ'টো 1 সেকেন্ডো স্কিপ নকৰিব কিন্তু। গতিকে আমি ফলো নকৰোঁ। সো আহক গাইজ, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। সো হে গাইজ, যদি আপুনি চেনেল নতুনকৈ ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক, তেতিয়াহে আপোনাৰ ভাই আগলৈ এনেকৈ ইন্টাৰেষ্টিং ভিডিঅ' বনাবলৈ যথেষ্ট আহক পাব। সো হে গাইজ, আপুনি দেখি আছে যে মই বৰ্ডত কিছুমান সংখ্যা এৰেঞ্জ কৰি থোৱা হৈছে। সো আপুনি জানিব মন যায়নে মই কিয় এই সংখ্যাবিলাক এৰেঞ্জ কৰিছোঁ? সো যদি আপুনি জানিব মন যায় তেন্তে আহক আমাৰ ভিডিঅ'লৈ। গাইজ, মই যি সংখ্যা ইয়াত এৰেঞ্জ কৰিছোঁ এই সংখ্যাবিলাকৰ ইয়াত ৰহস্য আছে। সো আপুনি এই ৰহস্য কি এতিয়া আহক আমি জানো। সো ইয়াত আপুনি চাওক, ইয়াত ফাৰ্ষ্ট ৰ' প্লাছ কৰা 1 2 3 4 এই 4টা নম্বৰ প্লাছ কৰা তেন্তে আপুনি পাব 139, আৰু সেকেন্ড ৰ' ঠিক তেনেদৰে আপুনি সেকেন্ড ৰ' প্লাছ কৰক তেতিয়া আপুনি ইয়াতো পাব 139, এণ্ড থাৰ্ড ৰ'টো পাব আপুনি 139, এণ্ড ফ'ৰ্থ ৰ'টো আপুনি প্লাছ কৰক তেতিয়া ইয়াতো পাব 139। ঠিক তেনেদৰে আপুনি কলমবিলাকক প্লাছ কৰক 1 2 3 4 এই 4টা সংখ্যা প্লাছ কৰক আপুনি পাব 139, এই 4টা সংখ্যা প্লাছ কৰক আপুনি পাব 139, এই 4টা সংখ্যা প্লাছ কৰক আপুনি পাব 139, ইয়াতো পাব আপুনি 139। আপুনি এই ডায়গনেলছটো প্লাছ কৰক, ইয়াতো পাব আপুনি 139, আৰু এই ডায়গনেল এইটো প্লাছ কৰক আপুনি ইয়াতো পাব 139। ৱেইট গাইজ, ইয়াত মেইন ইণ্টাৰেষ্টিং কথা হ'ল যে এই চাৰ্টখনক কোৱা হয় ৰামানুজন মেজিক স্কোৱাৰ। চ' আমি ৰামানুজনৰ মেজিক স্কোৱাৰৰ বিষয়ে জানোৱা হওক। আপুনি বাৰু জানানে স্কোৱাৰ মানেনো কি? স্কোৱাৰ মানে হ'ল অসমীয়াত ক'বলৈ গ'লে বৰ্গ। স্কোৱাৰ মানে হ'ল যি চিত্ৰৰ দিক আৰু প্ৰস্থ সকলো সমান সেই চিত্ৰবিলাকক আমি কওঁ স্কোৱাৰ। গতিকে স্কোৱাৰ মানে হ'ল আপুনি চাওক ইয়াত লেংথ আৰু ব্ৰেথ সকলোবোৰ কি হয় সমান হ'ব লাগিব, তেতিয়া আমি ইয়াক কওঁ স্কোৱাৰ। তেনেহ'লে ইয়াত স্কোৱাৰ মানে হ'ল কি চাওক, আপুনি 1 2 3 4 এইটো এটা হ'ল স্কোৱাৰ। ইয়াত আপুনি দেখিছা এইটো এটা স্কোৱাৰ। আপুনি এই 4টা নম্বৰ প্লাছ কৰক আপুনি পাব কি 139। চ' চিমিলাৰলি আপুনি এই 4টাক পাব, এই 4টাক প্লাছ কৰি চাওক এইটো এটা স্কোৱাৰ ফৰ্ম কৰিছে। চ' ইয়াতো হ'ব আপোনাৰ 139। চিমিলাৰলি আপুনি ইয়াতো প্লাছ কৰক, কি ইয়াতো আপুনি এইটো এটা স্কোৱাৰ ফৰ্ম কৰিছে। চ' ইয়াতো হ'ব 139। একজেক্টলি আপুনি ইয়াতো কৰক, এই 4টা সংখ্যা প্লাছ কৰক 1 2 3 4 এইটো এটা স্কোৱাৰ ফৰ্ম কৰিছে। চ' এইটো ইয়াৰ চাম আপুনি পাব 139। তেনেহ'লে কি এতিয়া আপুনি এইটো ভাবক যে কি 139 এটা স্পেচিয়েল সংখ্যা হয় নেকি? নিশ্চয় আপুনি ভাবিছে 139 এটা স্পেচিয়েল সংখ্যা, কিন্তু নহয়। চ' ইয়াত এটা ইণ্টাৰেষ্টিং ফেক্ট এটা সোমাই আছে। চ' আহক আমি এই ইণ্টাৰেষ্টিং ফেক্টটো কি এতিয়া জানো। গাইজ, ইয়াত এইটো নহয় যে ইয়াত সংখ্যাটো 139 হ'বই লাগে বুলি। ইয়াত একৰ্ডিং টু ডেট অফ বাৰ্থ সংখ্যাটো বেলেগ হ'বও পাৰে। আপোনাৰ যিটো সামেশ্যন য'ত আপুনি প্লাছ কৰিব এইটো চাম আপোনাৰ একৰ্ডিং টু ডেট অফ বাৰ্থ এইটো বেলেগ হ'বও পাৰে।
গাইজ আপুনি ভাবিছে চাগে ৰামানুজনে বাৰু কিয় অকল এই সংখ্যাবিলাকক ইউজ কৰিছিলে। চ' এইটো ফেক্ট জানিবৰ কাৰণে আমি এতিয়া আলোচনা কৰিম। চ' আপুনি ইয়াত যিটো নম্বৰ দেখিছে 22, 12, 18 আৰু 87, এইটো হ'ল এজন মানুহৰ বাৰ্থডে। আপোনালোক জানেনে বাৰু এইটো কাৰ বাৰ্থডে? এইটো হ'ল শ্ৰীনিবাসা ৰামানুজনৰ বাৰ্থডে। চ' ইয়াত শ্ৰীনিবাসা ৰামানুজন 22 ডিচেম্বৰ 1887, 22 ডিচেম্বৰ 1887ত শ্ৰীনিবাসা ৰামানুজনৰ জন্ম আমাৰ ভাৰতবৰ্ষৰ এৰোড নামৰ জেগাত হৈছিলে। চ' গাইজ এই ৰামানুজনে নিজৰ বাৰ্থডেক ইউজ কৰি এটা মহান আৱিষ্কাৰ এটা কৰি পেলাই দিলে। ইণ্টাৰেষ্টিং নহয়নে বাৰু? কিমান মহান মানুহ আছিলে বাৰু, আপুনি অলপ ভাবি চাওকচোন। ৰামানুজন কিমান মহান মানুহ আছিলে। চ' আপোনাক মই ছাজেষ্ট কৰিছোঁ আপুনি এবাৰ হ'লেও ৰামানুজনৰ বায়'গ্ৰাফিটো মানে ৰামানুজনৰ লাইফ হিষ্ট্ৰীটো পঢ়ি চাব। চ' গাইজ আপোনালোক নিজৰ ডেট অফ বাৰ্থ ইউজ কৰি আপোনালোক নিজৰ মেজিক স্কোৱাৰ বনাব পাৰিব। যেনেকৈ ৰামানুজনে বনাইছিলে ৰামানুজন মেজিক স্কোৱাৰ, ঠিক তেনেদৰে আপুনিও বনাব পাৰিব আপোনাৰ নামৰ মেজিক স্কোৱাৰ। চ' গাইজ এতিয়া আমি ৰামানুজনৰ ক্ৰাইটেৰিয়া এপ্লাই কৰি আমি উলিয়াম যে আমাৰ নিজৰ বাৰ্থডেৰ লগত জড়িত আমাৰ সংখ্যাটোনো কি। চ' এতিয়া মই আপোনালোকক দেখুৱাম যে এটা এক্সাম্পল। চ' ফৰ এক্সাম্পল এজন ল'ৰা ফিৰোজ মেজিক স্কোৱাৰ। ৰামানুজনৰ এই স্কোৱাৰ মেজিকত কি ক্ৰাইটেৰিয়া এপ্লাই কৰিছে, ছেম এই ক্ৰাইটেৰিয়া আমি ইয়াত এপ্লাই কৰিম। চ' আমি এইটো চেঞ্জ নকৰোঁ, ছেম ক্ৰাইটেৰিয়া আমি ইয়াত এপ্লাই কৰিম। জাষ্ট আমি ইয়াত বাৰ্থডেটো চেঞ্জ কৰা হ'ব। কি ফৰ এক্সাম্পল ফিৰোজৰ বাৰ্থডে হ'ব লাইক অ'কে 13 তাৰিখ 10 মাহ 2018 ফৰ এক্সাম্পল। এইটো হ'ল ফিৰোজৰ বাৰ্থডে, মই জাষ্ট এইটো এক্সাম্পল লৈছোঁ। চ' ইয়াত আমি 13 আৰু এটা কথা মন কৰিব, আপোনালোক সদায় ইয়াত দুটা অংকবিশিষ্ট অংক লিখিবলৈ চেষ্টা কৰিব। মানে ইয়াত আপুনি সদায় 2 ডিজিট নাম্বাৰ লিখিব এভৰি বক্স। চ' ইয়াত চাওক 13, ইয়াত হ'ব 10, ইয়াত হ'ব 20 আৰু ইয়াত হ'ব 18। চ' আমি যদি A ইজ ইকুৱেল 13 লওঁ, B ইজ ইকুৱেল 10 লওঁ আৰু C ইজ ইকুৱেল 20 আৰু D ইজ ইকুৱেল আমি 18 লওঁ, তেন্তে এই ক্ৰাইটেৰিয়াত আমি কি হ'ব D+1। D+1 মানে হ'ল 18 + 1, ইয়াত হ'ব 19 আৰু নেক্সট কি আছে C-1। C-1 মানে হ'ল C 20 - 1, ইয়াতো হ'ব 19 আৰু ইয়াত হ'ব কি নেক্সট হ'ব B-3। B-3 মানে হ'ল 10 - 3, ইয়াত হ'ব 7 আৰু নেক্সট আছে A+3। A মানে হ'ল 13, A+3 ইট ইজ 16 হ'ব। চ' গাইজ নেক্সট কণ্ডিশ্যন কি হ'ব B-2। B মানে হ'ল আপোনাৰ 10, 10 - 2 8 আৰু নেক্সট কণ্ডিশ্যন কি হ'ব ইয়াত A+2। A+2 মানে হ'ল 13 + 2, ইয়াত হ'ব 15 আৰু ইয়াত নেক্সট হ'ব D+2। D+2 মানে হ'ব 18 + 2 আপোনাৰ 20 হ'ব আৰু নেক্সট C-2 মানে হ'ল 20, 20 - 2, ইয়াত হ'ব 18। চ' নেক্সট হ'ব আপোনাৰ C+1। C মানে হ'ল ইয়াত 20, 20 + 1 মানে হ'ল ইয়াত 21। চ' নেক্সট হ'ব D-1। D মানে হ'ল 18, 18 - 1 হ'ব ইয়াত 17 আৰু নেক্সট হ'ল A+1। A মানে হ'ল 13, 13 + 1 14 আৰু নেক্সট হ'ব B-1। B মানে হ'ল 10, 10 - 1 ইয়াৰ 9। চ' ইয়াত গতিকে আপুনি এই চাৰিটাক 1 2 3 4 এইটো প্লাছ কৰক, আপুনি পাব 61। 1 2 3 4 এইটো প্লাছ কৰক, আপুনি পাব 61। 1 2 3 4 এইটো পাব আপুনি 61। 1 2 3 4 আপুনি পাব ইয়াত 61। দেন এই ডায়গনেল প্লাছ কৰক, আপুনি ডায়গনেলো হ'ব আপোনাৰ 61 আৰু নেক্সট ডায়গনেলটো প্লাছ কৰক, সেইটো হ'ব আপোনাৰ 61। চ' আপুনি এই স্কোৱাৰ প্লাছ কৰক,
স্কোয়ার পাব আপুনি এইটো পাব 61 সো এইটো স্কোয়ার প্লাস কৰক আপুনি এইটো পাব 61 সো আপুনি এইটো স্কোয়ার প্লাস কৰক 61 পাব এইটো স্কোয়ার প্লাস কৰক 61 পাব এইটো স্কোয়ার প্লাস কৰক আপুনি 61 পাব এইটো আৰু এইটো এই চাৰিটা প্লাস কৰক এইটো হ'ব আপোনাৰ 61 গতিকে হেয়া আছিল আপোনাৰ ফিৰোজ নামৰ এজন ল'ৰাৰ জাষ্ট এক্সাম্পল হিচাপে সো আপুনি নিজৰ বাৰ্থডে ডেট অফ বাৰ্থৰ বিষয়ে আপুনি নিজে ষ্টাডি কৰক গতিকে আপুনি এই ক্ৰাইটেৰিয়া এপ্লাই কৰি আপোনাৰ নিজৰ বাৰ্থডেৰ লগত জড়িত সংখ্যাটোনো কি এইটো আপুনি উলিয়াব পাৰিব